আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰাই জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে আলহী আহিছে। কোন আহিছে? প্ৰকাশ। প্ৰকাশ, প্ৰকাশ দা, এনেকুৱা ৰিয়েকশ্যন দিলি যে মই প্ৰকাশ আহিছে বুলিহে কৈছো। তোৰ ফেভৰিট এক্টৰ শ্বাহৰুখ খান আহিছে বুলি কোৱা নাই? আৰে মই তোক চিনি পাওঁ। মই ইয়ালৈ একো খাবলৈ অহা নাই, তোমাক লগ পাই দুটামান কথা পাতিম বুলি আহিছিলো। মোৰ যি ক'বলগীয়া আছিল ইতিমধ্যে মই ক'লোৱেই, এতিয়া মই যাব পাৰোঁ। আৰু এনেও কাৰো টান কথা শুনাৰ অভ্যাস মোৰ একেবাৰেই নাই। মোৰ নাম ৰেখা। চিধা চিধি কথা ক'লে মই সৰলৰেখা, কিন্তু তেৰা বেকাকে কথা ক'লে বক্ৰৰেখা হ'বলৈ মোৰ বেছি সময় নালাগে। কাক কেনেকৈ কথা ক'ব লাগে নাজানো, অসভ্যৰ দৰে য'তে ত'তে যি দিব লাগো, সেইকাৰণে মানুহক অলপ শিক্ষা দীক্ষাৰ প্ৰয়োজন। মেট্ৰিক পাছ কৰিবলৈও 4 বছৰ লগালি, তথাপিও ভদ্ৰতাৰ শিক্ষা নহ'ল। আঁতৰি যা মুখৰ আগৰ পৰা। I'm sorry, Rashmi. I'm really sorry. Please. It's okay. মই তোমাক পাছত লগ পাম। At least তুমি মোক হ'ব হ'ব তোমাৰ লগত মই ভালদৰে বহি কথা পাতিম। কি হ'ল আজি? বেটাৰী চাৰ্জ নহ'ল হ'বলা, শ্বৰ্ট চাৰ্কিট হৈ আছে। কি কাজিয়া কৰিলে নেকি? কাজিয়া নহয়, কিন্তু আচ্ছা কচোন, তোৰ ৰেখাহঁতৰ ঘৰখন কেনেকুৱা লাগে? ভাল, যথেষ্ট ভাল মানুহ। অৱশ্যে ৰেখা কিন্তু ব্যতিক্ৰমী, সেইবুলি তাই অভদ্ৰ নহয়। ময়ো অৱশ্যে তেওঁক তেনেকুৱা বুলি নাভাবোঁ। আচলতে কি জানো, সকলোৰে পাৰ্চনেলিটি বেলেগ বেলেগ। তাই একেবাৰে চিধা চাধা ছোৱালী, মনৰ কথাবোৰ খোলাখুলিকৈ নিঃসংকোচে কৈ দিয়ে, সেইকাৰণে চাগে সকলোৱে তাইক বেয়া পায়। তাতে তাই আকৌ কাকো কেয়াৰো নকৰে। এনে তাই ছোৱালীজনী ভালেই, ভাল। একচুৱেলি তাই নিৰ্ভেজাল ছোৱালী, বুজিছ? তই এনেকৈ ক'ব পাৰ যে তাই টাবত ফুলা ডালিয়া ফুল নহয়, তাই হ'ল আমোলমোলাই যোৱা বনৰীয়া ফুলহে, বুজিছ? বনৰীয়া ফুল। কিন্তু আজি তই সিহঁতৰ ঘৰৰ কথাত ইমান চিন্তাত পৰিছ কিয়? নহয়, আজি ভায়েকৰ এক্সিডেণ্টৰ খবৰ ল'বলৈ মই সিহঁতৰ ঘৰলৈ গৈছিলোঁ। কিন্তু ইমান নিৰুৎসাহী হৈ তই তাৰ পৰা ওলাই আহিলি যে? মই ভিতৰত বহি চাহ খাই থাকোঁতে হঠাৎ এটা পৰিস্থিতিৰ সৃষ্টি হ'ল। পৰিস্থিতি? মই ডাইনিঙত প্ৰীতিৰ সৈতে বহি চাহ খাই আছিলোঁ। বা কাক কেনেকৈ কথা ক'ব লাগে নাজানো, সেইকাৰণে মানুহক অলপ শিক্ষা দীক্ষাৰ প্ৰয়োজন। আঁতৰি যা মুখৰ আগৰ পৰা। হয়তো ৰেখাৰ কিবা কথাত ভায়েক অফেণ্ড হৈ আছে, এইটোনো কি ডাঙৰ কথা? বায়েক ভায়েকৰ মাজত কাজিয়া হোৱাটো একো ডাঙৰ কথা নহয়। তাকেইতো, যাওঁ দে। আৰে যাওঁ, এনে আহিছিলিয়ে। নহয় যাওঁ। অঁ, তোক মই আৰু এটা কথা কওঁ বুলি আহিছিলোঁ। কওঁ। তোকতো মই কৈছোৱেই, ঘৰত আজিকালি মোৰ সদায় বিয়াৰ কথা কৈ থাকে। পাত পাত, সোনকালে বিয়াখন পাত, কিন্তু আগতে ছোৱালীজনী ফিক্স কৰ।
তোরতো ঘরত একো সমস্যাই নাই, নিজের বিজনেস আছে, আমারহে চিন্তা। ঘরের পর একো প্রবলেম নাই, আনকি মই বিয়া পাতো বলে কলে সালি কোন বলেও নুশুনে। জানো তোর মতে তেওঁলোকৰ মত, আর মতো দরা সখী হবলে সাজু হয়ে আছো। যাও দে, আজি ঘরত মা আছে, তেওঁ বোলে মোর লগত ইম্পর্টেন্ট কথা আছে। বিয়ার কথাই হব না জানো, যাও। যা যা, গুড লাক। থ্যাংকস। মা, কাক কেন কথা কব লাগে নাজানো, অসভ্যর দরে যতে ততে যি দিব লাগো, সেই কারণে মানুষক অল্প শিক্ষা দীক্ষার প্রয়োজন। মেট্রিক পাস করবলেও 4 বছর লগালি, তথাপিও ভদ্রতার শিক্ষা নহল, আতরি যা মুখর ঘরপরা। প্রকাশ দা আগত মই বিরাট লাজ পাইছো। বাদ দে তো প্রকাশ দা, তার কারণে মোর কিমান ক্ষতি হয়েছে তহতে কি বুঝিবি। তাই যে নিজকে অকনো কন্ট্রোল করব না জানে, ঘরলে অহা নতুন মানুষ, এজনী নতুন ছোৱালী তেনেকুৱা ব্যৱহাৰ কৰিব লাগে কিয়? সেইকাৰণে তো মানুহক অলপ লিখা পঢ়াৰ দৰকাৰ। আজি তাৰ কাৰণে মোৰ নাকটো গুৰিটা কথা গ'লনে? তেওঁ চাগে কি ভাবিছে, তেওঁ ভাল পোৱা বেয়া পোৱাৰ ওপৰত মোৰ ভৱিষ্যতটো নিৰ্ণয় কৰে তো জানো। তাকেইতো, এতিয়া যদি কথাটোত বেয়া পায় তো চাকৰিটো নহয়গৈ। মই কিন্তু তাইক সোধাই নেৰো, কৈ থলো তোক। ঐ, তহঁতে একেটা কথাকে কিয় পেধেনিয়ে থাক? আৰে কিয় নাথাকিম, হ'ব আৰু দে, তাইৰ কিবা এটা ভুল হ'ল আৰু। তুমি এই কথাটো ইমান সাধাৰণভাৱে কেনেকৈ ল'ব পাৰিছা? নহ'লে তই কি কৰিবি কচোন, চা হৈ যোৱাটোতো হৈয়ে গ'ল, এতিয়া তাতো তই নোহোৱা কৰিব নোৱাৰ। দাদাৰ চাকৰিটোৰ কথা কি ভাবিলা মা, ৰশ্মিয়ে যদি সঁচাকৈ বেয়া পাইছে? বেয়া পাবলৈকে কথাই কৈছে। আহা, ময়ো বুজি পাইছোঁ তাইৰ ভুল হৈছে, কিন্তু তাই জানো তহঁতৰ বায়ে নহয়, তহঁতেতো তাইক বুজিব। তাইৰ হঠাৎ কিবা এটা খং উঠি গ'ল আৰু। কিয় উঠিব খং, কি কথাত উঠিব খং? যিজনী ছোৱালীয়ে সিদিনাখনৰ পৰা মোক শুশ্ৰূষা কৰি আছে, মোক হস্পিটেললৈ লৈ গৈছে, মই ইণ্টাৰভিউ দিব পৰা নাই, দেউতাকৰ লগত কথা পাতি মোৰ কাৰণে এটা চাকৰি যোগাৰ কৰিছে, সেইজনী ছোৱালীক বেয়াকৈ কয়, তাকো আজি আমাৰ ঘৰতো। মোক তহঁতে এটা কথা কৈছো, এই ৰশ্মি বোলা ছোৱালীজনী জানো মানুহ নহয়, তাইক কথাটো বুজাই ক'লে বুজি নাপাব নেকি? কিন্তু বুজিব কি, কি বুজিব আৰু, এজনী অসৎ অসভ্য ছোৱালীৰ ঘৰ এখন, আৰু মই তাইৰ ভায়েক। কিন্তু তাই সেইদিনাখন যিখিনি কথা কৈছিল সেয়া ভায়েকৰ প্ৰতি থকা মমতাহে আছিল। হ'ব, নালাগে মোক মমতা, নালাগে ভাতৃস্নেহ। আজি অন্তত তাইক একো নকব। কিয় নকম হে, কিয় নকম? আচলতে আজি বাবাই তাইক খুব বেয়াকৈ কৈছে। কবতো, মুখখনৰ লেকাম থাকিলেহে। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড। ওম হরে কৃষ্ণ হরে কৃষ্ণ হরে কৃষ্ণ, ও হরে কৃষ্ণ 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 হরে কৃষ্ণ হরে কৃষ্ণ কৃষ্ণ। লোয়া, তুমি এতিয়াও যোৱা নাই, তোমাক সুধিছো, তুমি ইমান পৰ অকলে বহি আছা, আচলতে তোমাৰ হৈছে কি? মোৰ খং উঠিছে। খং? হে খং নামেই চান্দাল, কৈছো নহয় সেই খঙে মানুহক পশুতুল্য কৰিব পাৰে। তেন্তে মই কি কৰিম? ধৈৰ্য ধৰিব লাগিব, আকৌ ধৈৰ্য মানুহৰ পৰম গুণ, ধৈৰ্য ধৰিব পাৰিলেহে মানুহ মহান হ'ব পাৰে। তোমাৰ মন নাথাকিলে তোমাৰ কি সমস্যা হৈছে মই তোমাক নুসুধো, বুজিছা? খং ৰাগ এইবোৰক ধৈৰ্যৰে লেকাম লগাব লাগিব। তুমি নিজকে সোধাচোন, তোমাৰ ক'ৰবাত কিবা ভুল হৈছে নেকি? হে ভুল স্বীকাৰ কৰিব পৰাটোহে ডাঙৰ কাম। কিন্তু আজিলৈকে মই তোক আৰু অন্যায় কৰা নাই, তেন্তে মই কিয় কষ্ট পাব লগা হয়?
ঈশ্বৰক বিশ্বাস ৰাখাচোন, সকলো মংগল কৰিব নহয়। নকৰে, কিন্তু ভগৱানৰ ওচৰত আজিলৈকে যাৰ বাবে প্ৰাৰ্থনা কৰি আহিছো সিহঁতে মোক আচলতে ভগৱানে মোৰ কথা নাভাবে। তেওঁ লীলা আমি কেনেকে বুজি? তেওঁ যি লীলা কৰে কৰি থাকক না, কিন্তু মই কিয় কষ্ট পাব লগা হয়? ৰাজা হৰিচন্দ্ৰ সত্যত থাকি কষ্ট পাইছিল। মই হৰিচন্দ্ৰ হ'ব বিচৰা নাই। আপুনি আপুনি ভগৱানক সুধকচোন, আপুনিতো তেওঁক পূজা দিয়ে, মই আজিলৈকে তেওঁক কি বিচাৰিছো? আমি ঈশ্বৰৰ পূজাৰী হয়, আমি তেওঁক মনত অনুভৱ কৰোঁ। তুমিও মনত অনুভৱ কৰাচোন, তুমি নিশ্চয় ঈশ্বৰক পাবা। হ'ব দিয়ক, মোক অলপ অকলশৰে থাকিবলৈ দিয়ক। তোমাৰ যি ইচ্ছা তাকে কৰা, কিন্তু মাজনী তোমাক ঘৰখনো বিচাৰিছে, ঈশ্বৰে তাকেই বিচাৰিছে। তোমাৰ যি ইচ্ছা তোমাৰ মংগল হওক, সৰ্বমংগলে মংগলে শ্ৰী বেশ শৰণ্যে শম্ভুকে গৌৰী নাৰায়ণী নমস্তুতে নাৰায়ণী। কি হল, ধৰফৰাই আছা যে? নাই, এনেই। আচ্ছা, এই ৰেখাই তোমাক কলৈ যাম বুলি কৈ গৈছিল? তাই মানে হেৰি লগৰ ছোৱালীজনীৰ তাত গৈছে নেকি? গধূলি হ'ল, আহি যে পোৱা নাই, টেনচন হৈছে চাগে। তাকেতো, ইমান দেৰি কৰিবতো নালাগিছিল। এই এই তুমি কথা ভালকৈ কোৱা বা গালি পাৰি কোৱা, সেই একেডালেই মানে কুকুৰৰ নেজ যে চিধা নহয়। ফোন এটা কৰাচোন। কৰোঁ, মানে মই কৰিছিলোঁ, লগাহে নাই। এজনী গাভৰু ছোৱালী সময়মতে ঘৰ আহি পোৱাহি নাই, নাই কোনো খবৰো নাই, দেশখনত কত কি ঘটনা ঘটি আছে। এই এই মাক বাপেকহালৰ কিমান টেনচন হ'ব পাৰে, সেইটোতো অন্তত ক'ত চিন্তা কৰিব পাৰিব, সিমানটো মগজ থাকিলেহে। ৰ'বচোন, আচলতে তাইৰ মনটো আজি অলপ বেয়া। মন বেয়া হ'ল বুলি যি মন যায় তাকে কৰি ফুৰিব। আৰু ৰ'বচোন, এনেকুৱা কি হ'ল যে তাই ঘৰ এৰি বেলেগৰ ঘৰত গৈ বহি আছে? তাইৰ এই স্বভাৱটো মই বাপেকটো হৈ ঠিক কৰিব নোৱাৰিলোঁ। আহক আজি তাই। ৰ'বচোন, আজি অন্তত তাইক একো নক'ব। কিয় নকম হে, কিয় নকম? আচলতে আজি বাবাই তাইক খুব বেয়াকৈ কৈছে। ক'বতো, মুখখনৰ লেকাম থাকিলেহে। হ'ব, এতিয়া আপুনি আৰু ইমান অধৈৰ্য হ'ব নালাগে। এইয়া এইবোৰে তাইক ধ্বংস কৰিলে, এতিয়া আপুনি ইমান অধৈৰ্য হ'ব নালাগে। আকা, চাওঁ অকণমান, শুনাচোন। কি হ'ল আণ্টি? তুমি ক'ৰবালৈ যোৱা নেকি? মই মানে এনে অলপ ওলাই যাব খুজিছিলোঁ, কিবা? নাই, তেনেকৈ একো নাই, মানে আমাৰ এই ৰেখাজনী ৰাতিপুৱা ক'ৰবালৈ গ'ল, এতিয়ালৈ অহা নাই। হয় নেকি? সময় পিছে বেছি হোৱা নাই আণ্টি? এনেই সময় বেছি হোৱা নাই, মানে। কি হ'ল আণ্টি, কিবা সমস্যা হৈছে নেকি? মানে আপুনি ইমান সংকোচ কিয় কৰিছে আণ্টি? যদি কিবা সমস্যা হৈছে মোক খোলাখুলিকৈ ক'ব পাৰে। তুমি ভুল নুবুজাতো। কিয় বুজিম, আপুনি কওকচোন। তুমিতো তাইক জানাই, অকণমান কথাতে ভায়েক ভনীয়েকৰ লগত কাজিয়া লাগে। তাৰমানে তেওঁৰ কাৰোবাৰ লগত কিবা লাগিল? তোমাক নিজৰ বুলিহে কৈছোঁ। ৰাতিপুৱা ইহঁতকেইটাৰ লগত লাগি তাই ক'ৰবালৈ ওলাই গৈছে, দিনটো ফোনটো অফ। এতিয়া সেই কথাটোতো মই আৰু এখেতক ক'ব নোৱাৰোঁ, আকৌ এখন লাগিব জানানে। আপুনি চিন্তা নকৰিব আণ্টি, মই কিবা এটা চেষ্টা কৰি চাওঁ। পিছে কলৈ যাব পাৰে, কোনোবা লগ বন্ধু? নাই অ, তাই দেখোন তেনেকৈ ইয়াত কোনো বন্ধু বান্ধৱীও নাই। ঠিক আছে, আপুনি টেনচন নল'ব, মই এপাক বিচাৰি যাওঁ। চেহ, এইবোৰ কথা তোমাক ক'ব লগা হোৱাত ময়ে লাজ পাইছোঁ জানানে। তাত লাজ পাবলগীয়া কিটো আছে আণ্টি, মই কাকো নকওঁ নহয়, এনেও তেওঁ বেয়া ছোৱালী নহয়, আহিব। কিবা কথাত চাগে মনটো বেয়া লাগিল, সেইকাৰণে কৰিবলৈ ওলাই গ'ল। ৰ'বচোন, মই অলপমান আগবাঢ়ি যাওঁ। যোৱাচোন যোৱা। ক'লৈ গ'ল বাৰু তাই? মা, অ' মা, এতিয়া চাগে তাই কাৰোবাৰ লগত মস্তি কৰি ঘূৰি ফুৰিছে, আৰু তাইৰ লগত কাজিয়া কৰা মানে কুকুৰৰ গাত পানী ঢলাৰ নিচিনা একেই কথা।
কেনেবাকৈ কিবা বদনাম এটা ওলালে আমাৰ সকলোৰে কাৰণেইতো বেয়া। আমাৰোতো এটা ভৱিষ্যত আছে। ঐ, মাজনীনো ক'ত আছে অ? কি হ'ল? বা এতিয়ালৈকে অহাই নাই। দেউতাই ড্ৰয়িং ৰুমত চকু খোপা কৰি বহি আছে। আছে চাগে ক'ৰবাত, ষ্টাইল মাৰি ঘূৰি ফুৰিছে। তাৰ বাহিৰে কাম আছেনো কি তাৰ? ৰ, আজি কাজিয়া কৰিহে গৈছে। কাজিয়া কৰি কাৰ ক্ষতি কৰিছে? কি হ'ল, কিয় মাতিছিলি? তোমাক ভিতৰত নেদেখিহে মাতিছিলো। তোমাৰ বৰজীয়ৰী এতিয়ালৈকে কি আহিয়ে পোৱা নাই নেকি? কি, তাই তহঁতৰ বায়েৰ নহয় নেকি? দেউতাই কাজিয়া কৰিছে বুলি গম পাইছে হবলা। খং উঠি আছে। মোক খং কৰি একো লাভ নাই। ৰ, ইমান দেৰিলৈকে তাই ঘৰলৈ নহাত মাৰ চিন্তা হৈছে। তাইহে যি এতিয়া উভতি অহাত যিমান দেৰি কৰিব দেউতাৰ খং সিমানেই উঠি গৈ থাকিব। উঠক খং, তাই যিবোৰ কৰিছে দেউতাই গম পালে ওলোটাই তাইকহে ক'ব। মই বেলেগ কথাহে চিন্তা কৰিছো। কি, যদি তাই উভতি নাহে? নাহি ক'লৈ যাব? তাকেতো, একোতো ক'ব নোৱাৰো। তাইৰ যি খং, কেনেবাকৈ যদি নকৰিবলগীয়া কিবা এটা কৰি দিয়ে তাই চুইছে। বেলেগ বিপদতো হ'ব পাৰে। কি বিপদ হ'ব তাই? আজিকালি দিনকাল যিহে হাজাৰ হওক, তাইওতো এজনী গাভৰু ছোৱালী। যদি কোনোবাই তেনেকুৱা কোনো, এতিয়া চাগে তাই কাৰোবাৰ লগত মস্তি কৰি ঘূৰি ফুৰিছে, আৰু তাইৰ লগত কাজিয়া কৰা মানে কুকুৰৰ গাত পানী ঢলাৰ নিচিনা একেই কথা। কেনেবাকৈ কিবা বদনাম এটা ওলালে আমাৰ সকলোৰে কাৰণেইতো বেয়া। আমাৰোতো এটা ভৱিষ্যত আছে। পাগল চ? অঁ, মই অলপ পাগলেই। মই তোমাক তেনেকৈ কোৱা নাই। আপুনি নকলে মোৰ কি হানি পৰিল? তোমাক লৈ ঘৰত সকলোৱে চিন্তা কৰি আছে। মোৰ মনটো ভাল লগা নাই কাৰণে মই ইয়াত বহি আছো। ছোৱালী মানুহ তুমি, মাৰাহঁতেতো চিন্তা কৰিবই। চোৱা, কেতিয়াবা কিছুমান কথাত সকলোৰে মনটো বেয়া লাগে। আৰু সেইকাৰণে আপুনি মোক ইয়ালৈকে বিচাৰি আহিছে? কোনে পঠিয়াছে? মায়ে? মায়ে তোমাক ফোন কৰি কৰি পোৱা নাই। মই ইয়াত আছো বুলি মায়ে কেনেকৈ জানিলে? মায়ে নাজানে, মইহে অলপ অনুমান কৰি ইয়ালৈ আহিলো। অনুমান কেনেকৈ? মাজতে এদিন তুমিয়ে কথা কথাই মোক কৈছিলা তুমি ইয়ালৈ আহি ভাল পোৱা বুলি, এই মন্দিৰটোত ভগৱানৰ লগত কথা পাতি তুমি ভাল পোৱা বুলি। আজি মই এটা কথাও পতা নাই, মনে মনে আছো। বোলা আমি ঘৰলৈ যাওঁ, আংকেল আণ্টিৰ বহুত টেনচন হৈছে। আপুনি গৈ থাকক, মই গৈ আছো। তুমি মোৰ লগতে যাব লাগিব। ঠিক আছে, কিন্তু ঘৰত মোতকৈ হয়তো আপুনি আগত সোমাব, নহয় পিছত। আৰু আমাৰ ঘৰত গৈ খবৰ লোৱা বা দিয়াৰ কোনো দৰকাৰ নাই। মানে? মানে মোৰ লগত যোৱা বুলি জানিলে মোৰ লগতে আপোনাৰো বদনাম হ'ব। তাৰমানে তুমি মোৰ বদনাম হোৱাটো বিচৰা নাই? ঠিক আছে, মই তোমাৰ লগত ঘৰলৈ নাযাওঁ। আপোনাৰ সন্মুখত গালি শুনিবলৈ মোৰো ভাল নালাগিব। তাৰমানে গালি শুনিবলৈ তুমি প্ৰস্তুত? বোলা তুমি মোৰ লগত তোমালোকৰ ঘৰৰ সন্মুখলৈ যাবা। কিয়? মই পলাই যাম বুলি ভাবিছা নেকি? নাই ভবা, আমি একেলগে যাওঁ। ৰ'ব, এতিয়া মোৰ লগত ভিতৰলৈ গৈ মই যে আপোনাৰ লগত আহিছোঁ মাক দেখুৱাবগৈ নালাগে। ঠিক আছে, যোৱা। তোৰতো নাক কাণ কটা গৈছে, তোৰ লগতে আমাৰো নাক কাণ কটা গৈছে। আণ্টি আহি কৈ থৈ গৈছে তেওঁ হেৰুৱা বস্তুটো বোলে পালে, যোনটো তোক বিচাৰিবলৈ দায়িত্ব দিছিল। তই যে বিচাৰি আনি দিলি তেওঁ গম নাপালে হবলা। আমাৰ এই কিবাকে বিয়াৰ ব্যৱস্থা কৰিব নোৱাৰিনে? এতিয়া মই শুনা, বেনাৰ পোষ্টাৰ লৈ বা নিউজ পেপাৰ টিভিত বিজ্ঞাপন দিলেহে হ'ব যে পাত্ৰ লাগে। মইনো ক'ত তেনেকুৱা কৰিবলৈ ক'লো বাৰু?
মই কি জানো তাই যে এক্সিডেণ্ট কৰিছিল? তই নজনাকৈ তেনেকৈ কৈ দিয়া কাৰণেতো তাই ইমান বেয়া পালে। তাই মোৰ ভাইটিক খুন্দিয়াইছিল। বায়েক হিচাপে খঙত মই কিবা কিবি কলো, তাইতো ক্ষমাহে খুজিব লাগিছিল। কি ডাইলে সোপা মাৰিলে? মুঠতে তই তাইক তেনেকৈ কোৱা কাৰণে দাদাই অলপো ভাল পোৱা নাই। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এন্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার। এসে কমাল কে বাল কি সব কহে ও মাই গড।